গৰ্ভাৱস্থাত এজনী গৰ্ভৱতী মহিলাৰ স্তনৰ আকাৰ সলনিৰে জানক শিশু গৰ্ভত সুস্থ আছেনে নাই। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহা বাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজি আমি এই প্ৰেগনেন্সি ভিডিঅ'টিত জানিম গৰ্ভাৱস্থাত যদি এজনী গৰ্ভৱতী মহিলাৰ যিটো ব্ৰেষ্ট চেঞ্জ বা চেঞ্জিং হৈ আছে তেন্তে কেনেকৈ গম পাব পাৰি যে শিশু সুস্থ আছে নাই নাই তাৰে বিষয়ে। গৰ্ভাৱস্থাৰ সময়ছোৱাত এজনী গৰ্ভৱতী মহিলাৰ ব্ৰেষ্টত বহুত চেঞ্জিং দেখা যায়, যেনে ব্ৰেষ্ট চাইজ বাঢ়া বা ব্ৰেষ্ট কলা হোৱা বা ব্ৰেষ্টত বিষ হোৱা আদি এনেকুৱা যিটো সমস্যা সেই সমস্যাবোৰ দেখা যায়। আৰু কেতিয়াবা ব্ৰেষ্টৰ আশে পাশে ষ্ট্ৰেচ মাৰ্কছো হোৱা দেখা যায়, আৰু কেতিয়াবা নিপলৰ কালাৰো সলনি হৈ যোৱা দেখা যায়, আৰু কেতিয়াবা গাখীৰো ওলায়। আৰু গৰ্ভাৱস্থাৰ সময়ছোৱাত যদি এইবোৰ হয় তেন্তে এইটো সাধাৰণ কথা হিচাপে মানা হয়, কাৰণ এই সময়ছোৱাত গৰ্ভৱতী মহিলাৰ শৰীৰত হৰম'নৰ পৰিৱৰ্তন হৈ থাকে, সেইকাৰণে এইবোৰ লক্ষণে দেখা দিয়ে। কিন্তু আপোনালোকে জানেনে, আপোনালোকৰ ব্ৰেষ্টেৰে আপোনালোকে জানিব পাৰে যে আপোনালোকৰ গৰ্ভত থকা শিশু সুস্থ আছেনে নাই। যদি এজনী গৰ্ভৱতী মহিলাৰ গৰ্ভাৱস্থাত স্তনৰ আকাৰ সলনি হৈ আছে তেন্তে জানিব যে মানে গৰ্ভৱতী মহিলাৰ প্ৰেগনেন্সি হেলদি চলি আছে আৰু গৰ্ভত থকা শিশু সুস্থ হৈ আছে। আৰু বান্ধৱীসকল, এনেকুৱা হৰম'নৰ পৰিৱৰ্তনৰ কাৰণেই হয়। আৰু গৰ্ভাৱস্থাত যদি এজনী গৰ্ভৱতী মহিলাৰ নিপলৰ কালাৰ সলনি হৈ আছে তেন্তেও এইটো হেলদি প্ৰেগনেন্সি মনা হয় আৰু গৰ্ভত শিশু সুস্থ হৈ আছে বুলি মনা হয়। গতিকে এনেদৰে গৰ্ভাৱস্থাত স্তনৰ আকাৰ সলনিৰে জানিব পাৰি যে গৰ্ভত শিশু সুস্থ আছেনে নাই তাৰে বিষয়ে। আশা কৰোঁ আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে। যদি ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি, বা আগলৈ কিবা প্ৰেগনেন্সি ৰিলেটেড জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব, ঠিক আছে। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰতে থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই আগলৈ এনেকুৱা প্ৰেগনেন্সি ৰিলেটেড ভিডিঅ' আনিলে আপোনালোকে প্ৰথমে ন'টিফিকেশ্যন পাই যাব। ধন্যবাদ।